লৈছোঁ ফুলকবি আলু বিলাহী চব্জি মাছৰ লগত ফুলকবি কাটি ল'লোঁ। বিলাহীখিনি বইল নকৰোঁ, বিলাহীও কাটি লৈছোঁ, বইল নকৰোঁ। গেছটো জ্বলাই ল'লোঁ, কেৰাহীটো বহাই ল'লোঁ। ইয়াতে দি দিলোঁ পানী। ফুলকবি আলু বইল হ'বলৈ দিছোঁ। বিলাহী বিট বনাবলৈ আমাক আদা পিঁয়াজ জলকীয়া আৰু লাগিব। মই থৈ দিছোঁ এটা চৰিয়াত। আদা নহৰু বটি জলকীয়াও ফালি লৈছোঁ। গেছটো জ্বলাই ল'লোঁ, কেৰাহীটো বহাই দিছোঁ। তেল দি দিলোঁ। দিবলৈ অসুবিধা হয়, সেইটো কাৰণে হালধি দিয়াৰ পিছতহে দেখুওৱা হয়। বনালে তেলতে নিমখটো দি লওঁ। মই ফুলকবি আলুখিনি দি দিছোঁ। ভাজি ল'ম। বিলাহী বিটখিনি দি দিছোঁ। নহৰুখিনি দি দিলোঁ। পাউডাৰ দি দিছোঁ। মাছখিনি দি দিছোঁ। দি আছে আৰু দি দিলোঁ, নমাব হ'বই আৰু। ফুলকবি আলু বিট চব্জি ৰেডি হৈ